অসমৰ প্ৰত্যেকগৰাকী ব্যক্তিক, প্ৰত্যেকগৰাকী শ্ৰদ্ধাৰ অসমৰ নাগৰিকক মই ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ, অসমীয়া নতুন নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আশা ৰাখিছোঁ এই অসমীয়া বৰ্ষটোত অসমৰ আৰু উন্নতি হওক, প্ৰত্যেকজন অসমীয়া শান্তিৰে থাকক, উন্নতিৰ লক্ষ্যফলত আমি সকলোৱে একেলগে আগবাঢ়োঁ, দুপে দুপে আমি সকলোৱে মিলি আগবাঢ়ি সুন্দৰ এখন সৰ্বাংগ সুন্দৰ অসম গঢ়ো, তাৰে কামনা কৰিছোঁ। আৰু 2022-24ৰ প্ৰত্যেকজন কৰ্মকৰ্তা, প্ৰত্যেকজন সাংবাদিক সকলোলৈকে মই ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।